হয় ঠিকই আমনি লাগিছে দেই আর সারে তোমাক ফোনকালে কইবলে কইছে আর ফোনকালে করা আর বেশি বেয়া লাগিছে নাকি গাটি তোমার মরসার ট্যাবলেট আছে না খাব লাগিব যদি আছে তেতিয়াহলে দিম বাৰু খাবলৈ আৰু পিঙ্কি জৰ ট্যাবলেট আছেনে নহয় তাই শুনি চাবাচোন আর তোমার কেনে কোনো আজি বমি হয়েছে আনকালে তো তোমার কেতিয়া বমি নহয় আজি যে হঠাৎ বমি হয়ে গেল তোমার তুমি ইটোর পিছত সেটা খাই আসলে নহয় আজি সেইটো কারণেই বমি হয়েছে চাগে তুমি তো আনকালে সদায় কোয়া আমাক যে তোমার বাসত গেলে কেতিয়াও বমি নহয় কিন্তু আজি দেখিছানে ইমান বেয়াকে বমি হয়েছে তোমার দেখি মোৰ ঘিণে লাগিছে দেই রাখি মোৰ যে বহুত ঘিণ লাগিছে দেই ইয়াত রয়ে থাকবে একেবারে ভাল লগা নাই মোর বোলাচোন আমি গাড়িতে গৈ বহি থাকোগৈ চিম্পি যেতিয়া হব তাই যেতিয়া বহিবগৈ বোলা বোলা মোৰ যে বহুত ঘিণ লাগিছে সঁচাকৈ ইয়াত ৰৈ থাকিব নোৱাৰো আৰু দেখিছানে তুমি চিম্পি কৰিছে তাইক দেখি মোৰো ঘিণ লাগিছে কিন্তু ৰচোন আমি যদি তাইক অকলে এৰি দিওঁ তেতিয়া তাই নোৱাৰিব নহয় যাবলৈ তাইৰ গাটো বহুত বেয়া হৈ আহিছে আৰু আজি বহুত বেছিয়ে বমি কৰিছে তাই ৰ'বা আৰু অলপ সময় ৰৈ দিয়া তাই বমি কৰা হৈ গ'লে মানে তাইক লগতে লৈ যাব লাগিব ও রাখি গোন্ধাইছে বোলা না মাছের ভিতরে যাওঁগৈ মই ইয়াত সজাগ হৈ থাকিব নোৱাৰিছো দেই অ জেপি তুমি কি খাইছিলা কোৱাচোন ইমানকৈ বমি হৈছে যে তোমাৰ অলপ সোনকালে কৰাচোন আজি কি হৈছে বাৰু মোৰ ইমানকৈ বমি হৈছে যে আনকালে আনকালে কেতিয়াও নগৈ নহয় বমি ৰাখি ৰঞ্জন বোলা মোৰ হৈ গ'ল এতিয়া মই যাব পাৰিম ৰাখি ৰঞ্জন তোমালোকে ইমান দেৰি কৰিলা যে ইমান দূৰলৈ গৈছিলা নেকি প্ৰেচাব কৰিবলৈ ওচৰতে ডাঙৰ গছ এজোপা দেখিছিলোঁ নহয় তাতে কৰি দিয়া হ'লে হৈছিলে অঁ আমি তাতে কৰিলোঁ আহিবলৈ মানে কিয় দেৰি হ'ল জানা নাই চিম্পি বমি কৰি আছিলে আকৌ তাৰ কাৰণে বাহিৰত ৰৈ আছিলোঁ আমি তাই যে বহুত বমি কৰিলে আজি কিনো খালে জানো চিম্পিয়ে বমি কৰিলে তুমি সঁচাকৈ কৈছানে মোৰ যে বিশ্বাসেই হোৱা নাই চিম্পিটো আনকালে কেতিয়াও বমি নহয় আজি তাইৰ বমি কেনেকৈ হ'ল তাই আপুনি কিবা কিবি খাই আছিলে নহয় সেইটো কাৰণে চাগে আজি তাইৰ বমি হৈছে মোৰ কিন্তু বিশ্বাসেই হোৱা নাই দেই তাইতো আনকালে বাছত গ'লে কেতিয়াও বমি নকৰে আৰু কোনোবা বমি কৰিলেও মানে তাই হাঁহি থাকে আৰু আজি আকৌ তাইৰ নিজৰেই বমি হৈছে তোমালোকৰনো কি দৰকাৰ আছিল বাহিৰত থাকিবলৈ তাইৰ লগত তাইৰ কথা পাহৰি গ'লা নেকি তোমালোকে ৰাখি তুমিতো অলপ বেছিয়ে কৰা তাইৰ কাৰণে ইমান মৰম জাগিছে কি তোমাৰ তাই তোমাৰ লগত বহুত বেয়া কৰিছিলে নহয় পাহৰি গৈছে নেকি পাহৰি কেতিয়াও নাযাবা আহিবৰ তাইক আমি যিমানেই হেল্প নকৰোঁ কিয় তাই আগৰদৰে থাকিব চেঞ্জ কেতিয়াও নহয় হ'ব আৰু দেৱিকা বাদ দিয়াচোন সেইবোৰ চিম্পিৰ গাটো আজি বহুত বেয়া হৈ আছে আৰু তাইতো নিজে ধৰিব পৰা নাই তাইৰ লগত কি হৈছে আমি সেইটো কাৰণেহে তাইৰ লগত ৰৈ দিছিলোঁ নহ'লে তাই অকলে দিগদাৰ হ'ল হয় আৰু তাই বেয়া কৰিলে বুলি মই যে তাইৰ লগত বিয়াই কৰিম সেইটো কিবা কথা হ'ল নেকি যি হ'লেও তাই আমাৰ ফ্ৰেণ্ড হয় তাইক আমি প্ৰব্লেমত পৰি থাকিব দিব নোৱাৰোঁ নহয় বাদ দিয়া সেইবোৰ অ চিম্পি তোমাৰ আজি কেনেকৈ বমি হ'ল আনকালেতো তোমাৰ কেতিয়াও বমি নহয় আৰু আজি ইমান বেয়াকৈ বমি কৰিলা যে তুমি অথনি ইটোৰ পিছত সিটো খাই আছিলা নহয় সেইটো কাৰণেই বমি হৈ গ'ল চাগে তুমি আমাৰ ফালে চাই আছিলা নহয় তুমি বহুত লোভনী হয় দেই ইমানকৈ লোভ নকৰিবা আকৌ তুমি লোভ নকৰা হ'লে এনেকৈ তোমাৰ বমি নহয় নহয় আনকালে তুমি ইমান ধুনীয়াকৈ যোৱা আজি আকৌ ইমান কষ্ট পাইছা জেচমিন মই দিদি একো খোৱা নাই আৰু মোৰ ভোক লাগিছে মই খামেই ন আপুনি হোটেলখনত মই চাউমিন এক প্লেট খাইছিলোঁ আৰু দছা এখন খালোঁ তাৰপিছত বাছত আহি থাকোঁতে চিপ্চনি প্লেট খালোঁ এতিয়া সেইটো কাৰণে মোৰ বমি হৈছে মনু কি কৰোঁ কোৱাচোন আৰু অলপহে বমি হ'ল আৰু নহয় নহয় এতিয়া আৰু বমি নহয় আপুনি যিমান হ'বলগীয়া আছিল হৈ গ'ল এতিয়া মই ভালকৈ গৈ থাকিব পাৰিম আৰু মই জানো নহয় তোমালোকে মোক খাই দিছা সেইটো কাৰণে আজি মোৰ বমি হৈছে এনেকৈ নহ'লে আনকালেতো কেতিয়াও বমি খোৱাই নাই যে ফাৰ্ষ্ট টাইম বমি হৈছে মোৰ বাছত ইহঁতে ইমান দিনৰ পৰা কেনেকৈ শুই আছে বাৰু মোৰ যে টোপনিয়ে অহা নাই অথিৰ পৰা শুবলৈ ট্ৰাই কৰিছোঁ কিন্তু টোপনি নাহিছে এনেকৈ নুশুলে মানে মোৰ ডাৰ্ক চাইকেল পৰি যাব নাই নাই যেনেকৈ হ'লেও মই টোপনি যাবই লাগিব নহ'লে ৰাতিপুৱা বহুত টোপনি ধৰিব ইচ কোনে নাক বজাইছেনো কেনেকৈ যে শুইছে নহয় নাক বজাই বজাই শুয়ে নেকি কোনোবাই তোমাৰ অশান্তি হৈ যায় কোনে বজাইছে বাৰু দেৱিকাই নাক বজাইছে নেকি অঁ এই কলিজনীয়ে হ'ব লেটিজনী এইজনীক মোৰ দেখিলে ক্ষীণ লাগে
নিদিবিগা ইমান কোন আগবলে আছে তুমি মাকো হব না আইছো মাকো আছন তুমি মাকো বলে দিয়া তুমি না আগবলে আছে কারণে অখান্তি হইছে রে মোর গাটো আকু বিয়া লাগিছে শুন আকু বমি বমি লাগিছে মোর আকু বমি হব নেকি কি করব আর এতিয়া বাসারে যদি বমি করি পাও তেতিয়া তো বাসখান বহুত গন্ধাব আর সবই মুখ ঘিন করব মুখে মানে ভালো লাগা নাছে মোর ভিতরে বাই বাই করে থাকিবা তোমার কারণে আমার হুয়াই না হব আজ অ জয়া পন্থিল জিম্পিক দিয়ে দিয়াশন তাই তাতে করব পারিব আর জিম্পি তোমার কাছে বেশি করে বেড়া গেছে নাকি অ পিঙ্কি তোমার সব ট্যাবলেট আসলে না হয় দিয়ে দিয়াশন খাই লোক এটামান নাহলে গাটো দুর্বল হয়ে যাব তাই আসলে এটা আসলে মা খাই দিল ঠকাল দিল হয় হব দিয়া জয়া পন্থিল দিছে না হয় তাই তাতে বমি কর মুঝে ঘিন লাগিছে দে ভালে হয় তার আমি কোনো নবহিলো কি কই দিলে হয় রাগিনী তুমি রাখি ফোন করে চাইছিলা নাকি মই ফোন লগাইছো নেটওয়ার্ক নাই বুলি কৈছে তুমি লগাইছোচোন এবার তাইক মই আনিবলৈ যাব লাগিব নহয় কোৰ পাইছে ৰাখি তুমি আনিবলৈ নগলেও হব বাছখন ইয়ালৈকে আহিব নহয় ঘৰ টমাই দিম বুলি কৈছে তাই মই অলপ আগত তাইক ফোন কৰিছিলোঁ আহি পাবহি এতিয়া বেছি সময় নাই আৰু তুমি অফিচলৈ কেতিয়া যাবা অ আজি তোমাৰ অফিচ বন্ধ নহয় পাহৰিছিলোঁ ৰাখি ৰাখি তুমি এইমাত্ৰ তোমাৰ কথা কি পাতি আছিলোঁ ৰাখি ভালে ভালে আহিলা নহয় তুমি দিয়া দিয়া বেগটো দিয়া অ মোৰ ছোৱালীজনীক ইমান দিনৰ পৰা দেখিছোঁ ৰাখি মোৰ যে মনটো আজিহে ভাল লাগিব দেই তুমি যে ঘৰলৈ আহিলা তুমি নাথাকিলে ঘৰটোত থাকিবলৈ মন নাযায় মোৰ হ'ব দিয়া ব'লা ভিতৰলৈ গ'লা দেখিছো মোৰ যে ভালেই লগা নাছিল তোমালোকৰ লগত নাছিলো যে ভাইটি ভালে আছে নহয় তই পাপা তোমাক মই বহুত মিছ কৰিছিলো হ'ব দিয়া মই ফ্ৰেছ হ'লো তাৰপিছত তোমালোকৰ লগত কথা পাতিম অ ভাইটি কাইলৈ স্কুললৈ নগ'লি যে অ আজি স্কুল বন্ধ নহয় তোৰ পাহৰিয়ে গৈছিলো মই অ মা মোৰ কিন্তু বহুত টোপনি ধৰিছে আৰু ভোকো লাগিছে ভাত থৈ দিছা নহয় মোৰ কাৰণে মই ফাৰ্ষ্টে ভাত খাই ল'ম দেই ফ্ৰেছ হৈ বহুত ভোক লাগিছে মোৰ অঁ ৰাখি ভাত বনাই থৈছোঁ মই তোমাৰ কাৰণে ব'লা খাই ল'বাগৈ ফ্ৰেছ হৈ অঁ ৰাখি যোৱা যোৱা ফ্ৰেছ হৈ ভাতটো খাই লোৱাগৈ গৰম গৰম ভাত খালে মানে ভাল লাগিব ময়ো বজাৰৰ ফালে ওলাই যাওঁ অলপ কিবা কিবি বস্তু আনিবলৈ আছে নহয়
লৈ আনোগৈ।